স্বাগতম জানাইছো। অৱশ্যে এই মুহূৰ্তত আমি দিম এটা ব্ৰেকিং নিউজ কৰিমগঞ্জৰ পৰা। কৰিমগঞ্জৰ পঞ্চায়ত নিৰ্বাচনৰ পুনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়াটো ব্যাপক খেলিমেলি তাত সৃষ্টি হৈছে আৰু পুনৰ ভোটগ্ৰহণ হ'বলগীয়া কেন্দ্ৰৰ সংখ্যা নিৰ্ধাৰণত ব্যৰ্থ হ'ল প্ৰশাসন, ৰাজ্যিক নিৰ্বাচন আয়োগ আৰু ইফালে জিলা প্ৰশাসনৰ ঘোষণাক লৈ বিপাঙত পৰিছে ভোটাৰ ৰাইজ। 9 বজালৈ ভোটাৰে শাৰী পাতি থকাৰ পিছতো খবৰ নাই তাত নিৰ্বাচনী বিষয়া বা প্ৰশাসনৰ লোকৰ, আৰু পিছত 10:30 বজামানতহে ভোটগ্ৰহণ হ'ব বুলি প্ৰশাসনে প্ৰকাশ কৰাত ৰাইজৰ মাজত যথেষ্ট হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। ৰাজ্যিক নিৰ্বাচন আয়োগে কৰিমগঞ্জৰ 8টাকৈ কেন্দ্ৰত পুনৰ ভোটগ্ৰহণৰ ঘোষণা কৰিছিল। সোমবাৰে কৰিমগঞ্জত এবাৰ 26টা, আনবাৰ 27টা কেন্দ্ৰত পুনৰ ভোটগ্ৰহণ হ'ব বুলি ঘোষণা কৰা হৈছিল আৰু তাৰপিছতে যথেষ্ট কিছু এক আচেপা উত্তেজনাই বিৰাজ কৰিছে। নিশা 39টা কেন্দ্ৰত পুনৰ ভোটগ্ৰহণৰ ঘোষণা কৰা হৈছিল, তাৰপিছত আকৌ প্ৰকৃততে জিলাখনৰ 24টা কেন্দ্ৰত অনুষ্ঠিত হৈছে ভোটগ্ৰহণ আৰু কাইলৈ 15 কেন্দ্ৰত পুনৰ ভোটগ্ৰহণৰ ঘোষণা কৰিছে জিলা উপায়ুক্তৰ। ভোটগণনাৰ দিনাই কৰিমগঞ্জৰ কেইবাটাও কেন্দ্ৰত পুনৰ ভোটগ্ৰহণ ঘোষণা কৰাৰ পিছতে ৰাইজৰ মাজত যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আৰু ইফালে হাইলাকান্দিৰ 2টা আৰু নলবাৰীৰ 1টা কেন্দ্ৰত আজি পুনৰ অনুষ্ঠিত হৈছে ভোটগ্ৰহণ। এয়া অৱশ্যে ৰাজ্যৰ পঞ্চায়ত নিৰ্বাচনৰ কিছু খবৰ আৰু খবৰ আহিছে কৰিমগঞ্জৰ পৰা আন এটা। ইফালে কংগ্ৰেছৰ পুনৰ ভোটগ্ৰহণতো খেলিমেলিৰ পিছত শুভৰ জুই দেখা গৈছে। কংগ্ৰেছৰ বিভিন্ন স্থানত কংগ্ৰেছে সাব্যস্ত কৰিছে প্ৰবল প্ৰতিবাদী কাৰ্যসূচী। ক্ষুব্ধ কংগ্ৰেছ নেতা কৰ্মীসকলে ঘেৰাও কৰিছে আনকি জিলা উপায়ুক্তৰ বাসগৃহ পৰ্যন্ত, আৰু জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখতো বিক্ষোভ প্ৰদৰ্শন কৰিছে এইসকল প্ৰতিবাদকাৰীয়ে। এতিয়া মূল প্ৰসংগ, আজি যিহেতু কাউণ্টিং ডে, ইতিমধ্যে কংগ্ৰেছে যথেষ্ট ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছে আৰু প্ৰবোধ স্বামী আপুনি কিবা এটা কৈ আছিলে ইয়াৰ পূৰ্বে হায়দৰ হোছেন নাগৰী, আপুনি কৈছিলে যে পৰিস্থিতি পৰিৱেশৰ সুযোগ যোনে ল'ব পাৰে ভাৰতবৰ্ষত সেই ৰাজনীতিয়ে চলে আছিলে, মোক বহুত সময় ক'ব দিয়া হোৱা নাই। কথাটো হ'ল আপোনাৰ ইণ্ডিয়ান ডেম'ক্ৰেচি হ'ল পিপুলচ ডেম'ক্ৰেচি, এটা সংবিধানৰ আপোনাৰ 76 অনুচ্ছেদৰ পৰা 78 অনুচ্ছেদলৈকে প্ৰধানমন্ত্ৰী কেনেকৈ নিৰ্বাচন কৰা হয় আৰু প্ৰধানমন্ত্ৰীৰ ক্ষমতা কেনেকুৱা কয় তাত বিস্তৃতভাৱে বৰ্ণনা আছে। এতিয়া ভাৰতীয় জনতা পাৰ্টীয়ে এটা কথাই কৈ আছে যে আপোনালোকৰ প্ৰধানমন্ত্ৰী কোন হ'ব, প্ৰধানমন্ত্ৰী কোন হ'ব দেশৰ জনতাই নিৰ্বাচন কৰিব নিৰ্বাচিত সংসদৰ দ্বাৰাই। নিৰ্বাচিত সাংসদসকলে আপোনাৰ যেতিয়া দিল্লীত যাব, যাই কিনে জয় হোৱাৰ পিছত তেওঁলোকৰ মাজৰ পৰা যিজনে আপোনাৰ বেছি ভোট পাব তেওঁ আপোনাৰ প্ৰধানমন্ত্ৰী হ'ব। এতিয়া তেওঁলোকৰ প্ৰশ্ন যে প্ৰধানমন্ত্ৰী কোন আপোনাৰ কংগ্ৰেছৰ কেণ্ডিডেট, কংগ্ৰেছে কেতিয়াও আপোনাৰ আগতীয়াকৈ প্ৰধানমন্ত্ৰী কেতিয়াও কেণ্ডিডেট ঘোষণা কৰা নাই আজিলৈকে। এতিয়া লাল বাহাদুৰ শাস্ত্ৰী প্ৰধানমন্ত্ৰী হৈছে গান্ধী ফেমিলিৰ বাহিৰত, পি ভি নৰসিংহ ৰাও প্ৰধানমন্ত্ৰী হৈছে, মনমোহন সিঙো হৈছে, আমি এইসমূহক কেতিয়াও আপোনাৰ নিৰ্বাচনৰ আগতে আমি প্ৰধানমন্ত্ৰী ঘোষণা কৰা নাই। কিন্তু কথাটো হ'ল খালী পাত্ৰৰ শব্দ বেছি বুলি যে কয় এম্পটি ভেছেল চাউণ্ড মাচ। এতিয়া তেওঁলোকে কৈছে যে নৰেন্দ্ৰ মোদী তেখেতসকলৰ ডাঙৰ এটা মানে আপোনাৰ ফিগাৰ, যিজন মানুহে আপোনাৰ কামত একো নাই, কথাত আপোনাৰ ভাষণৰ ফুল জাৰি মাৰি মানুহক সদায় মিছা কথা কৈ কিমান দিন ৰাখিব। ৰাইজে কাম বিচাৰে, ভাষণ বহুত শুনিলে ৰাইজে কাম বিচাৰে, কামত কি কৰিলে, কামত তেওঁ কি কৰিলে আপোনাৰ মাজৰাতি তেওঁ ডিমানি বিমুদ্ৰাকৰণ কৰিলে, GST কৰিলে, তাৰ পৰৱৰ্তী পৰ্যায়ত কৃষকৰ অৱস্থা ৰাইজে দেখা পাইছে, তাৰ পৰৱৰ্তী পৰ্যায়ত দেশৰ আপোনাৰ আজিৰ তাৰিখত আপোনাৰ দেশৰ চেনচেক্স কিমান তললৈকে নামি গ'ল, দেশৰ GDP আপোনাৰ হ্ৰাস পালে 7%লৈকে, এইবোৰ কথা তেওঁসকল নকয়। আজি কংগ্ৰেছৰ লগত আপোনালোকে চাওক গ্ৰেণ্ড এলায়েন্স কেনেকৈ আমাৰ শক্তিশালী হৈ আহিছে দিনে দিনে। আজি যিটো নিৰ্বাচন, এই নিৰ্বাচনত আপোনাৰ মধ্যপ্ৰদেশ ছত্তীশগড়ৰ পৰা আৰম্ভ কৰি বিভিন্ন ৰাজ্যৰ যিটো আপোনাৰ যিটো ভাল ৰিজাল্ট, এই ভাল ৰিজাল্ট তেখেতসকলে মানি নলয় নেকি, ৰাইজে যিটো জনাদেশ দিছে সেইটো মানি নলয় নেকি তাৰমানে। তাৰ পৰৱৰ্তী পৰ্যায়ত চাওক আজি আপোনাৰ বিহাৰত আছে আপোনাৰ RJD, এই RJD কাৰ ছাপৰ্টত আছিল আপোনালোকে জানে, কংগ্ৰেছৰ ছাপৰ্টত আছে। আজি আপোনালোকে যদি চাই আপোনাৰ DMK তামিলনাডুত, এইটো কাৰ ছাপৰ্টত আছে আপোনালোকে জানিব লাগে। এইবিলাক TDP কাৰ লগত আছে, এই সকল শুনক, TDPৰ লগত আমি যিহেতু আপুনি চিট শ্বেয়াৰিং কৰি নিৰ্বাচন খেলিছোঁ, আমাৰ গ্ৰেণ্ড এলায়েন্স আমি কটকটীয়াকৈ আমি আগবাঢ়িছোঁ, দেখা পাব শক্তিশালী ভাৰত এখন গঢ়িম আমি, ৰাহুল গান্ধীৰ নেতৃত্বত আপোনাৰ কংগ্ৰেছ দলে নিৰ্বাচন যুদ্ধত নামিব, অসম নিখিল ভাৰত কংগ্ৰেছ কমিটিত সভাপতি, নিৰ্বাচনত জয় হোৱাৰ পিছত আপোনাৰ নিৰ্বাচিত সাংসদসকলক আপোনালোকে প্ৰধানমন্ত্ৰী বাছনি কৰিব দিয়ক, দেশত আপোনালোকে গণতন্ত্ৰৰ যিটো সংবিধান, যিখন সংবিধান, এই সংবিধানক সন্মান কৰিবলৈ শিকক। প্ৰত্যেকটো ক্ষেত্ৰতে সাংবিধানিক যিবিলাক আপোনাৰ অনুষ্ঠান আছে তাতে আপোনালোকে কুঠাৰ আঘাত কৰিবলৈ গৈ আছে। CBIক আপোনাৰ মাজৰাতি আপোনালোকে CBIৰ আপোনাৰ মুৰব্বী বিষয়ত আপোনালোকে বৰ্খাস্ত কৰে, মাজৰাতি কৰিব সময় পায়, বিমুদ্ৰাকৰণত ৰাইজক কেতিয়াও আপোনালোকে আস্থাত নলৈ কিনে নিজ ইচ্ছামতে স্বৈৰাচাৰীভাৱে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেনেকুৱা ধৰণে বিমুদ্ৰাকৰণ কৰিলে, কলা ধন আনিম বুলি আপোনাৰ ৰাইজক প্ৰতিশ্ৰুতি দিছিল, লাষ্টত তেখেতসকলে যে 99% বোলে কলা ধন গুচি আহিল, কলা
ব্যৱধান নাইয়ে, 1% আছে তাকো আপোনাৰ স্পষ্ট নহয়। তাৰ পৰৱৰ্তী পৰ্যায়ত নতুন লোক বনাওঁতে 470,000 কোটি টকা তেওঁলোকে খৰচ কৰিলে। এইবিলাক জনতাৰ যিটো টকা, আজি আপোনাৰ এই টকাবিলাক কি কৰিছে তেওঁলোকে, কেৱল নিৰ্বাচনী প্ৰচাৰত তেওঁলোকে টিভিত আপোনাৰ তেল দিবসমূহত কেৱল ডাঙৰ ডাঙৰ বেনাৰেদি তেওঁলোকে উন্নয়নৰ শ্লোগান দিব বিচাৰে, কিন্তু সঁচা অৰ্থত উন্নয়ন আপোনাৰ একো হোৱা নাই। আৰু তাৰে প্ৰমাণ আজি আপোনাৰ এই ৰাজ্যসমূহত দেখাই দিছে। যদি ৰাইজে আপোনাৰ এই ৰাজ্যসমূহত যদি নৰেন্দ্ৰ মোদী সঁচা উন্নয়ন কৰিলে হয়, এই 3খন হিন্দী হাৰ্টবেল্ট আৰু হিন্দুত্ববাদী ৰাজ্যত কেতিয়াও আপোনাৰ কংগ্ৰেছক আপোনাৰ আঁকোৱালি নল'লে হয়। নতুন প্ৰজন্মই কেতিয়াও আপোনাৰ এনেকুৱা ধৰণৰ কথা নিবিচাৰে। নতুন প্ৰজন্মই বিচাৰে আমাক চাকৰি লাগে, 2 কোটি নিবনক চাকৰি দিম বুলি কোৱা বিজেপি পৰিস্থিতি ক'ত গ'ল? এতিয়া বছৰি 2 লাখো দিব পৰা নাই তেওঁলোকে। গতিকে তেনেবোৰ কথা মিথ্যাচাৰত আপোনাৰ ৰাইজে ভুল নাযায়। আগন্তুক দিনত ডেকা ডেকা যুৱক যুৱতীয়ে বিচাৰিব কৰ্মসংস্থাপন, আৰু দৰিদ্ৰ জনসাধাৰণে বিচাৰিব আপোনাৰ ৰাইজৰ উন্নয়ন, কৃষকে বিচাৰিব তেওঁলোকৰ উৎপাদিত সামগ্ৰীৰ মূল্য, উচিত মূল্য। আৰু আমি আপোনাৰ ৰাইজক প্ৰতিশ্ৰুতি দিছো, ছত্তীশগড়ত দিছো, মধ্যপ্ৰদেশত দিছো, আগতে কংগ্ৰেছে কৰিছিলে আৰু এতিয়া কৰিম। গতিকে বহুতখিনি সময় পাব। এইখিনি যিখিনি বিষয় উত্থাপন কৰিলে, ক'ৰবাত আণ্ডাৰ এষ্টিমেট কৰা হৈছে নেকি কংগ্ৰেছক, তেনেকুৱা ধৰণৰ এটা প্ৰশ্নৰে যিখিনি সামৰি প্ৰশ্নটো এইখিনি হ'ব। কোনো ৰাজনৈতিক দলক আমি আণ্ডাৰ এষ্টিমেট নকৰোঁ, আৰু কৰাটো উচিত নহয়। প্ৰত্যেকখন ৰাজনৈতিক দলৰ নিজৰ দৰ্শন, নিজৰ নীতি, নিজৰ নেতৃত্বত লৈ ৰাইজৰ ওচৰত যায়, আৰু ৰাইজে যি সিদ্ধান্ত দিয়ে এই সিদ্ধান্ত আমি চবে মানিব লাগিব। গতিকে গণতন্ত্ৰত সেইটোৱেই আমাৰ বিউটিনেছ। কংগ্ৰেছে নিজৰ নেতৃত্বক লৈ ৰাইজৰ ওচৰত যাব, আমিও নিজৰ নেতৃত্বত লৈ ৰাইজৰ ওচৰত। তেওঁ কৈছে যে তেওঁলোকৰ প্ৰাইম মিনিষ্টাৰিয়েল কেণ্ডিডেট বা চিফ মিনিষ্টাৰিয়েল কেণ্ডিডেট নহ'লে আমাৰ কথাটো হ'ল যে আমি আমাৰ এটা এলায়েন্স আছে, NDA এলায়েন্স। আৰু আমাৰ NDA এলায়েন্সত আমাৰ যি NDAৰ যি পাৰ্টনাৰবিলাক আছে, এইবিলাক পাৰ্টনাৰ যেতিয়া NDAত আহিছে, সকলোৱে জানে যে আমাৰ লিডাৰ নৰেন্দ্ৰ মোদী। আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ফেচ লৈ 2019 ইলেকশ্যনত আমি নামিম। মূল প্ৰশ্নটো হ'ল যে UPAটো ৰিজনেল পাৰ্টিবিলাক আছে, ঠিকে আছে, নো প্ৰব্লেম। UPA নিজৰ নীতি নেতৃত্ব লৈ ৰাইজৰ ওচৰত যাব, ৰাইজে সমৰ্থন কৰে নে নকৰে সেইটোতো 2019 ওলাম। এতিয়াতো মই আমি ইয়াতো আমি যে ইয়াত বহি ক'ব নোৱাৰো। ৰাইজে মতামত দিব 2019ত, কিন্তু এতিয়া UPAৰ যি এলায়েন্স পাৰ্টনাৰবিলাক আছে, তেওঁলোকে আজি ডেটত ৰাহুল গান্ধী লিডাৰ হিচাপত একচেপ্ট কৰিছে নেকি? মূল প্ৰশ্নটো সেইটো। ইয়াৰ উত্তৰে আমি কংগ্ৰেছৰ পৰা বিচাৰিছো। তেওঁতো এইটো প্ৰশ্ন কৰে, তেওঁ কৈছে যে সাংবিধানিক এটা নীতি আছে, সেই নীতি মতেই সাংসদ যিবিলাক নিৰ্বাচিত হ'ব তেওঁলোকে অভিজিৎ দেৱ ডাঙৰীয়া, এই যে ফেচ ভেলুৰ লৈ বিতৰ্ক হৈ আছে, এখন ৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ যিমান কেইখন সংবাদ মেল যেতিয়া বিজেপি ৱাজ ৰাইডিং অন মোদীজ পপুলাৰিটি, দেটছ ফৰ চিয়'ৰ। মোদীৰ যে কেম্পেইনিং ষ্টাইল আছে, এগ্ৰেছিভ ষ্টাইল আছে, দেৰ ৱাজ নট এ অল্টাৰনেটিভ টু মোদী যেতিয়া 2014ত আহিছিলে। হি গট কমপ্লিট মানে আফটাৰ ইণ্ডিপেণ্ডেন্স, মানে এই ইমান মেণ্ডেট লৈ হি হেজ কাম টু পাৱাৰ, ফুল মেজৰিটিত পাৱাৰত আহিছে। নাও পিপল হেজ ষ্টাৰ্টেড টু এনালাইজ ইজ ৱৰ্ক। এতিয়া 4 বছৰ গ'ল, পিপল হেজ ষ্টাৰ্টেড টু এনালাইজ ইজ ৱৰ্ক। মোৰ এটা লাগে দিছ ইজ অলছ' এ ৰিফ্লেকশ্যন অন মোদীজ এনাউন্সমেণ্ট অফ স্কীমছ, যিবিলাক ইউনিভাৰ্চেল হেল্থ কেয়াৰ স্কীম, জনধন,
বা ফার্মার্স ইন্স্যুরেন্স ক্রপ ইন্স্যুরেন্স স্কিম এইবিলাক মানে আই থিঙ্ক অ্যানাউন্সমেন্ট তো গ্র্যান্ড অ্যানাউন্সমেন্ট হয়েছে বাট হোয়াট হোয়াট ইজ দ্য এক্সিকিউশন অন দ্য গ্রাউন্ড কনভার্সন টু কনভার্সন টু হোয়াট ইজ হোয়াট ইজ দ্য প্লিজ মেরে কো খতম কর দিজিয়ে হোয়াট ইজ দ্য এক্সিকিউশন অন দ্য গ্রাউন্ড এই বিকজ ইট ইট কান বি অনলি বিকজ ময় যদি কোঁ দ্যাট ইফ টকিং অ্যাবাউট এমপি মধ্যপ্রদেশ শিবরাজ সিং ইজ এ ভেরি ক্রেডিবল ফেস অফ অ্যান্ড ভেরি ক্রেডিবল চিফ মিনিস্টার ওয়েন ই কেম টু পাওয়ার ইন 2003 agriculture output or agriculture growth rate of Maharashtra MP was 2.3% in 2017 it is 9.7% in terms of agriculture growth but it last 2 years of whatever has happened production bumper production which is soybean rates have fallen so remunerative farmer remunerative price power nai central government has launched lot of schemes mane MSP korise I think that gap has not been met Shivraj Singh as a chief minister is still as acceptable to electorate of MP. A result is showing it after 3 consecutive terms if he is giving a tough fight to Congress it proves that he has a credibility among electorate but jetu kaam kora nai basically MP Rajasthan jetu kaam kora nai is farmers unrest if Congress if BJP agrees farmers are bikhoyto jotesto krikokor bikhoyto Chhattisgarh to jotesto prabhab pelaise jotesto ase so apune eta eta kotha that has been very clear that election in India is played in rural areas গাঁওতে ইলেকশন হয় হু দ্য পিপল মানে এই পুয়ার পিপল ফার্মার্স ফর দেম ভোট ইজ ভোট ম্যাটার্স বিজেপি এফ ইনিশিয়ালি ওয়েন দে কেম টু পাওয়ার দে নেগলেক্টেড টু অ্যান এক্সটেন্ট নেগলেক্টেড বাট তারপিছত একটা সোশ্যাল ট্রান্সফরমেশন করব ভাবিছিল মোদী ওয়াজ ট্রাইং ফর এন ইমেজ মেক ওভার ফার্মার্সের কারণে অনেক অ্যানাউন্সমেন্ট করেছে বাট দ্য গ্যাপ আই থিঙ্ক দ্যাট গ্যাপ এটিও ব্রিজ হওয়া নাই এতেও if you talk about farmers unrest in it is all over visible apni maharashtra dekho you see in swab means sorry mp rajasthan remunerative price lo it was maybe weather has been not kind to bjp for 2 years but after that monsoon is jetu matter kore indian politics or weather or at mane there is a link ase weather has played favorable to them for last 2 years bhal monsoon is after that also why there is so much of unrest aru eta ase swaminathan report when modi came take the manifesto was there that they will implement swaminathan report kintu eta gm crop msp to implement korise nei msp to an extent kintu there are loopholes in this kintu ei bilagor result kyo ahane if you talk about jodi policy wins you grand policy wins you election then why bjp has lost in 2 states rajasthan mp ba chhattisgarh hadhar kotha bujabole gole asolote hekini work hadhar before ba dinesh bisoramoriya ei je ei teulukor je juddhokon choli thake face nohua hua nothoka loi pele ei bikhoyto asolote meaningless moi eta kotha kochu na let us come to the reality the ghotona to ki hoyeche hoy em koshe je moddha protection production bari goise even then why farmers are they are not satisfied গোটেই ইণ্ডিয়াত প্ৰডাকশ্যন বাঢ়িছে হাউ দ্য প্ৰডাকশ্যন কেনেকৈ হৈছে এম এছ স্বামীনাথনে কৈছিল এইবোৰ কথা আমি উই ডু নট ডিছকাছ স্বামীনাথনে অপোজ কৰিছিলে যে জি এম ইজ নট একচেপ্টেবল বাট দিছ গভৰ্ণমেণ্ট দে একচেপ্টেড জি এম ৱাই দে একচেপ্টেড জি এম এম শীত জায়েণ্ট যিবিলাক আছে শীত জায়েণ্টত পইচা গুচি গৈছে চব 4টামান কথা আছে ইম্পৰ্টেণ্ট কথা যাৰ কাৰণে এওঁলোকে যি লছ কৰিছে বিজেপিয়ে সেইকেইটা হ'ল যে কংগ্ৰেছৰ দিনত মই কংগ্ৰেছৰ মানুহ নহয় তথাপি ক'ব লাগিব কংগ্ৰেছৰ দিনত ইণ্টাৰনেশ্যনেল লেভেলত যি বেৰেল ৱাইজ যিটো দাম আছিলে ক্ৰুডৰ তাতকৈ বহুত কম এতিয়া বহুত কম হোৱা স্বত্বেও দাম বাঢ়ি গ'ল কিয় বাঢ়ি গ'ল যে অইল কোম্পানীবিলাকক ফ্ৰীডম দি দিছে দাম বঢ়াবলৈ সেইটো এটা কথা ডিজেলৰ যেতিয়া দাম বাঢ়ি গৈছে ক্ৰপ প্ৰডাকশ্যন হোৱাৰ পিছতো দাম বঢ়া ডিজেলৰ সেই যিটো প্ৰডাকশ্যন কষ্ট সেই কষ্টটোৱে পোৱা নাই সেইটোৱে পোৱা নাই তাৰপিছত কি হৈছে GST 28% কৰি দিছে হেৰিত পেষ্টিচাইডৰ নিচিনা এটা এচেঞ্চিয়েল মেটেৰিয়েলত যদি 28% কৰি দিয়ে দাম বাঢ়ি গৈছে এই যে দাম বাঢ়ি গৈছে কৈছে যে এম এছ পি দিলে কি হ'ব তে তাৰ মানে প্ৰডাকশ্যন কষ্ট ইমান বেছি বাঢ়ি গৈছে যে তেওঁলোকৰ এম এছ পিয়ে তেওঁলোকক লগে নকৰে সেইকাৰণে ইমান ডাঙৰ আন্দোলন হৈছে এনেকুৱা আন্দোলন এইবাৰ যি আন্দোলন হৈছে কৃষকৰ কেতিয়াও হোৱা নাই ভাৰতবৰ্ষৰ ইতিহাসত হাউ ইট ইজ পচিবল বিকজ
এটা বৰ ডাঙৰ কথা মই এইটো কোৱা উচিত অভিজিত, মোষ্ট অফ দ্য স্কিমছ ডিক্লেয়াৰ্ড বাই বিজেপি গভৰ্ণমেণ্ট ইজ কৰ্পৰেট স্পনচাৰ্ড এণ্ড ইট ইজ ডিজাইন বাই দ্য কৰ্পৰেশ্যনছ। যিকেইটা আমি কথা ক'লোঁ কৰ্পৰেটৰ বেনিফিটৰ কাৰণে এইবিলাক স্পনচাৰ্ড হৈছে, তেওঁলোকে ডিজাইন কৰিছে, আৰু বেছিভাগ স্কিমে তেনেকুৱা হোৱা স্বত্তেও ভাল চিফ মিনিষ্টাৰ মধ্যপ্ৰদেশত তেওঁ ভাল কাম কৰা স্বত্তেও কিয় পৰা নাই, যিটো ফল হাতী খোৱা মানুহে পোৱা নাই। এতিয়া হায়দৰ হোসেন ডাঙৰীয়া, এই আটাইখিনিৰে প্ৰভাৱ 2019ৰ পূৰ্বে আচলতে এইকেইখন নিৰ্বাচনৰ এইকেইখন হিন্দী হাৰ্টলেণ্ড বুলি য'ত কোৱা হয় এইখিনিয়ে যথেষ্ট প্ৰভাৱ পেলাব বুলি সদায় কোৱা হয়। এতিয়া কংগ্ৰেছে শেহতীয়াকৈ দেখা গৈছে যে ৰাহুল গান্ধীয়ে যিকেইখন সভাত তেওঁ সম্বোধন কৰিছে বা বাকী কেইগৰাকী লিডাৰে যিকেইখনত সম্বোধন কৰিছে, তেওঁলোকে অকণমান ক'ৰবাত ষ্টাইলটো সলনি কৰিছে নেকি, অকণমান মোদী ইফেক্টটো ক'ৰবাত আহিছে নেকি, যাৰ ফলাফল এইকেইখন হিন্দী হাৰ্টলেণ্ডৰ এইকেইখন হিন্দী বলৰ একেখন ৰাজ্যৰ ফলাফল দেখা গ'ল, ক'ৰবাত হ'ব পাৰে নেকি? ন কথাটো এনেকুৱা যে ৰাহুল গান্ধীয়ে এটা ষ্ট্ৰেটেজি চেঞ্জ কৰিছে এইকাৰণে যে যোনে যি নকওক লাগিলে ভাৰতবৰ্ষৰ বহু ভোটাৰে আৰু ৰাজনৈতিক দলবিলাকে মোদী ভাৰ্চেছ ৰাহুল গান্ধী বুলি কোৱা এটা তেওঁলোকে, আৰু বিশেষকৈ বিজেপিয়ে ৰাহুল গান্ধীক বিগত কালচোৱাত মোদীৰ লগত ৰিজনি কৰি ৰাহুল গান্ধীক এটা বিদ্ৰোপৰ কথা আছিলে। সেইকাৰণে ৰাহুল গান্ধীয়ে সেইকাৰণে ৰাহুল গান্ধী আপোনাৰ এই নিৰ্বাচনী প্ৰচাৰবিলাকত প্ৰথমৰ ফালে দেই প্ৰথমৰ ফালে সাংঘাতিক ধৰণে মোদীক আক্ৰমণ কৰিছিল। ৰাহুল গান্ধীৰ ষ্ট্ৰেটেজিক মিষ্টেকৰ কাৰণেও হয়তো ৰাজস্থানত পৰম্পৰাগতভাৱে 1996ৰ পৰা যিটো বছৰে বছৰে চৰকাৰ সলনিৰ প্ৰৱণতা আৰু বিৰোধী দলটোৱে সদায় 50ৰ তলত আসন পোৱাৰ যিটো হিচাপ নিকাচ চলি আছিল সেইটোৰ সামান্য পৰিৱৰ্তন হোৱা যেন লাগে। তেখেতে এটা শ্লোগান কৈছে যে তাত ৰাজ্যিক চৰকাৰখনক বেয়া পায়, সিন্ধিয়াক বেয়া পায়, কিন্তু গুজৰাটৰ কাষৰে নৰেন্দ্ৰ মোদী তাত আজিৰ তাৰিখতো জনপ্ৰিয় নেতা। কিন্তু ৰাহুল গান্ধী স্বস্বাৰ্থৰ কাৰণ, কাৰণ ৰাহুল গান্ধী ষ্টেণ্ড কৰিব লাগিব নহয়, ৰাহুল গান্ধী ভৱিষ্যতৰ প্ৰধানমন্ত্ৰীৰ সপোন সাৰ্থক কৰিব লাগিব নহয়, গতিকে দল সামান্যভাৱে ক্ষতিগ্ৰস্ত হ'লেও তেওঁ মোদীক এই প্ৰধানতক আক্ৰমণৰ লক্ষ্য কৰিছে এইকাৰণে যে মোদীৰ কাষত থিয় হ'ব পৰা নেতালে ময়ো উন্নীত হ'লোঁ। এই কথাটো ৰাহুল গান্ধীৰ কাৰণে 19ৰ আগতে প্ৰমাণ কৰা অত্যন্ত জৰুৰী, নাম্বাৰ ওৱান। নাম্বাৰ টু, মহাজোটবন্ধনৰ যিটো কথা আছে এই কথাটো নীতি আদৰ্শৰ কিবা কথা হৈছে, ৰাহুল গান্ধীক আমি একচেপ্ট কৰিম নে নাই ইত্যাদি কথা চলি আছে। কিন্তু যিবোৰ আঞ্চলিক দলৰ নেতা তেওঁলোকৰ কিন্তু সীমা আজিৰ তাৰিখতো নিজৰ ৰাজ্যখনেই, সি আপুনি ইনক্লুডিং মমতা, ৰাহুল গান্ধী আপুনি স্বীকাৰ কৰে নকৰে মই তেওঁক নেতা হিচাপে মানো নে মানো, কিন্তু কংগ্ৰেছৰ সভাপতি হিচাপে তেওঁ ভাৰতবৰ্ষৰ চবকে যাব পাৰে, তেওঁ উত্তৰাখণ্ডকো যাব পাৰে, তেওঁ ঝাৰখণ্ডতো যাব পাৰে, আৰু তেওঁৰ এটা দল আছে, মেচিনেৰিজ আছে, সেইটো এটা প্লাছ পইণ্ট আছে। খালি তেওঁৰ বেছিক লছটো হ'ল যে উত্তৰ প্ৰদেশত য'ত 80খন আসন আছে সেই ৰাজ্যখনত ৰাহুল গান্ধী পৰিয়ালৰ দুজন সদস্যক বাদ দি তাত এখনো আসন তেওঁলোকে জিকিব পৰা নাই, ইট ইজ এ গ্ৰেট মাইনাছ পইণ্ট। কিন্তু এই মাইনাছ পইণ্টটোৰ পিছতো বাধ্যবাধকতা আহিব, এই যদি তিনিওখনতে এটা ডিচিছিভ কংগ্ৰেছেই গভৰ্ণমেণ্ট কৰে এই তিনিখন হিন্দী বলৰ ৰাজ্যত, তাৰ প্ৰভাৱ উত্তৰ প্ৰদেশতো সামান্যভাৱে পৰিব পাৰে। দুই নম্বৰ কথাটো হ'ল উত্তৰ প্ৰদেশৰ বিগত কালচোৱাত আপুনি দুটা এটা ডাঙৰ ভয়ানক ছিগনেল, আমি কথাটো আলোচনা কৰা নাই যে যোগী আদিত্যনাথে যে 150খন ৰেলী কৰিছে মধ্যপ্ৰদেশটোত, মোদীতকৈ বহুত বেছি, দুগুণ, অমিত শ্বাহতকৈও বেছি, সেই এইটো আৰ এছ এছৰ পুচিং। গতিকে কালি যোগী আদিত্যনাথৰ নিজৰ যিখন লোকসভাৰ আসন য'ত 4 বাৰ তেওঁ জিকিছে সেই আসনখন তেওঁ লছ কৰিছে। তেনেকৈ ডেপুটি চিফ মিনিষ্টাৰৰ যিখন ফুলবাৰী আসন এলাহাবাদৰ সেই ফুলবাৰী আসনখনতো তেওঁ পৰাজিত হৈছে। আৰু য'ত সাম্প্ৰদায়িক সংঘৰ্ষ হয় ৰাস্তাত মুছলমান ওলাব নোৱাৰা এটা চিটুৱেশ্যনৰ ক্ৰিয়েট কৰিছিল আপোনাৰ মিৰাটৰ আশে পাশে, তাত এগৰাকী মুছলমান মহিলা সন্মিলিত হেৰিৰ প্ৰাৰ্থী হিচাপে কিন্তু জিকিছে, ইত্যাদিবিলাকৰ এটা অন্তৰ্নিহিত এক নম্বৰ। দুই নম্বৰ হ'ল উত্তৰ প্ৰদেশৰ তৰুণ প্ৰজন্মক বাদ দি, তৰুণ প্ৰজন্মৰ কালি যিবোৰ আহিছে কলেজীয়া ছাত্ৰ সেইবিলাকক বাদ দি পুৰণা ভোটাৰৰ মাজত কিন্তু মায়াৱতীও চিনাকি, 3 বাৰ চিফ মিনিষ্টাৰ হৈছে, সমাজবাদী অখিলেশো চিনাকি, আৰু কংগ্ৰেছো চিনাকি। কংগ্ৰেছৰ ভোট কম কিন্তু কংগ্ৰেছটো চিনাকি দল, কংগ্ৰেছটো অস্পৃশ্য নাম নহয়। গতিকে ইয়াৰ ফলশ্ৰুতিত মই ভাবোঁ অহা 3 মাহ ভাৰতবৰ্ষৰ ৰাজনীতিৰ কাৰণে বৰ ক্ৰুচিয়েল সময়, আৰু আপুনি আচৰিত নহ'ব ভাৰতবৰ্ষৰ মানুহে, কাৰণ আপুনি আৱেগ সৃষ্টিৰে সিংহাসন দখল কৰিছে নহয়, আৱেগ
এইটো হ'ল নেহৰু গান্ধী পৰিয়ালৰ যেনেকৈ আৱেগ, আপোনাৰ বিজেপিও আপোনাৰ ৰাম মন্দিৰ ৰাম মন্দিৰ ৰাম মন্দিৰ। আৰু ৰামক যদি ভোট খুজিবলৈ লগোৱা হয়, মই এজন অসমৰ মন্ত্ৰীয়ে এদিন ক'লে, অযোধ্যাৰ ওপৰত এখন কিতাপ উন্মোচনলৈ গৈছিলোঁ, তো মই এখন শ্মশানত আপোনাৰ লগ পালোঁ এজন প্ৰভাৱশালী মন্ত্ৰীক, তেওঁ ক'লে দাদা আপোনাৰ কি ৰাম মন্দিৰ হে? বোলো চোৱা, ৰামটো আছিল সকলো ভাৰতীয়ৰ ভগৱান, তাৰে মুছলমানে মুছলমানৰ মতে ভগৱান পূজা নকৰে, কিন্তু ৰামক ভগৱান বুলিয়ে জ্ঞান কৰে। গতিকে তোমালোকে ৰামটোক ভোট খোজাৰ কামত ব্যৱহাৰ কৰিলা, গতিকে ৰামৰ আচলতে তোমালোকৰ হাতত ৰাম অপদস্থ হ'ল। আজিৰ পৃথিৱীত ভাৰতবৰ্ষত যিমান ৰাম চৰ্চা হয়, তাতকৈ আপোনাৰ মুছলিম কান্ট্ৰি ইণ্ডোনেছিয়াত বেছি ৰাম চৰ্চা হয়। আপোনাৰ আজি চাওক, আমাৰ ইয়াত যে এই এতিয়া ধাননি কাটিব নহয় পথাৰত, তাত যে এই দুখন বাঁহৰ বেট বা কাঠৰ বেট লৈ ল'ৰা ছোৱালীবিলাকে ক্ৰিকেট খেলে, আপোনাৰ তেনেকৈ ইণ্ডোনেছিয়াৰ বাটত ধনুকাৰ লৈ আপোনাৰ হনুমানৰ লেঙুৰ লৈ আপোনাৰ বাটে ঘাটে তেনেকৈ যুদ্ধ চলে। গতিকে দেখা যায় যে ৰাম আচলতে ৰামায়ণ খুব পপুলাৰ পুৰুষোত্তম ৰামৰ প্ৰতি আমাৰ এইটো, গতিকে সেইকাৰণে মই কৈছোঁ সিও এক ধৰণৰ আৱেগ। গতিকে ধৰক এতিয়া আৱেগেই কথা ক'বলৈ, এতিয়া এখেতে কৈছে আমাৰ স্বামীজী, স্বামীজী আপোনাৰ এখেত স্বামী আপোনাৰ লোকসভা ইলেকশ্যনৰ আগদিনাখনলৈকে তেখেত কংগ্ৰেছৰ মুখপাত্ৰ আছিল। সিদিনা এছেম্বলি ইলেকশ্যনৰ আগত, এছেম্বলি ইলেকশ্যনৰ আগত কংগ্ৰেছৰ মুখপাত্ৰ হিচাপে একে মঞ্চতে আমাৰ লগত বিজেপিৰ বিৰুদ্ধে একে কথাই কৈছিল। এতিয়া তেখেত জনসাধাৰণৰ লগত সম্পৰ্ক বিচ্ছিন্ন কৰি কইনাধাৰাৰ পাহাৰত সুখনিদ্ৰা মাৰে, যিখন দেশত সাধাৰণ খেতিয়কজনে আপোনাৰ তাত উঠিব নহয়, সিদিনা কংগ্ৰেছৰ সমালোচনা আজিও আপোনাৰ বিজেপি প্ৰমোদ স্বামী, বিজেপিত এতিয়া একেবাৰে কেৰালাৰ একেবাৰে সেই শেষৰ পৰা আপুনি যদি অৰুণাচললৈ যায়, বিজেপিত এজনেই মানুহ যিটো আপুনি কৈ আছে, সেয়া হ'ল নৰেন্দ্ৰ মোদী। এনি স্কিম, সেইটো যি ডিপাৰ্টমেণ্টৰে স্কিম হওক, হেল্থ ডিপাৰ্টমেণ্ট হওক, এগ্ৰিকালচাৰ হওক, পেট্ৰলিয়াম হওক, এনি স্কিম, এনি ডিক্লেৰেশ্যন, মুখ এখনে সেয়া হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মুখখন। এতিয়া বিজেপিৰোতো বহুত মন্ত্ৰী আছে, বিজেপিৰোতো বহুত ডাঙৰ ডাঙৰ ইচ্ছা আকাংক্ষা থকা কিছুমান মন্ত্ৰী আছে, তেওঁলোকে কি সদায় তেনেকৈ মানি চলিব নেকি যে মই আৰু সদায় যিটো ইন্দিৰা গান্ধীৰ দিনত হৈছিল, যিটো দাদাই কৈছে সেইটো কথাটো, এতিয়াইতো হ'ব যে আমি কিয় হ'লে আমি নৰেন্দ্ৰ মোদীকে মানি থাকিম, তাতোতো বিদ্ৰোহ হ'ব। আপোনাৰ দৃষ্টিভংগীক মই সন্মান জনাইছোঁ, কিন্তু মই এগ্ৰি নকৰোঁ। এতিয়া প্ৰশ্ন হ'ল যে আমাৰ লিডাৰটো হ'ল, আমি স্পষ্ট, আমি আগতে কৈছোঁ যে আমাৰ ফেচ আছে নৰেন্দ্ৰ মোদী, ছেকেণ্ড আমাৰ পাৰফৰ্মেঞ্চ আছে, আমি যে বিকাশক এজেণ্ডা লৈ 2019 যাম। এতিয়া কি বহুত বক্তাই বহুত ধৰণৰ বিকাশৰ এজেণ্ডাতে আহিছোঁ, অসমৰ অসমৰ প্ৰেক্ষাপটলৈ আহিছোঁ, 2019 ইলেকশ্যনটো আপোনাৰ অসমৰ পক্ষাপেটত নহয়, এইটো চেণ্ট্ৰেল ইলেকশ্যন হ'ব। গতিকে মই কিছুমান ডাটা আপোনাক দিম, মই কৈ আছোঁ মই যে আগতে আপোনাৰ গ্ৰামীণ স্বচ্ছতা আছিল 38% 1947 পৰা 2014লৈকে, আফটাৰ 2014 95%, গেছ কানেকশ্যন 1947 পৰা 2014 55%, আজি 90%, আজি যি যি ৰোড কানেক্টিভিটি 55%, আজি 91%, বেংক একাউণ্ট আগতে 55%, আজি 100%, গ্ৰামীণ অঞ্চলত বিজুলী 70%, আজি 95%, অপ্টিকেল ফায়াৰ নেটৱৰ্ক আগত আছিল মাত্ৰ 0.02% গ্ৰাম পঞ্চায়তত, আজি 50%, আয়কৰ ৰিটাৰ্ণ আগতে 3.8 crore মানুহে দিছে যে আজি দি আছে 6.8 crore। আপুনি যে ডিমনাইজেশ্যনৰ সমালোচনা কৰিছে তাৰ কাৰণে তাৰপিছত মই কৈ আছো, তাৰপিছত 1947 পৰা 2014লৈকে মাত্ৰ 13 crore গ্ৰেছ কানেকশ্যন দিছে, আমি 2014 পৰা 2018ৰ 12 crore গ্ৰেছ কানেকশ্যন দিছে। আগতে দেশৰ কি চৰ্চা হৈছিলে যে 9খন চিলিণ্ডাৰ দিব না 12খন চিলিণ্ডাৰ দিব,
আজিতো উজ্জ্বলা যোজনাৰ পৰা আমাৰ যি দুখীয়া মহিলাবিলাক আছে গেছ কানেকশ্যন পাইছে, মুদ্রা যোজনাটো আপোনাৰ লোন পাইছে, গতিকে আমি পারফরমেন্স পারফরমেন্স প্লাস ফেস উত্থাপন কৰিছে বুলি মই উত্তৰ দিব লাগিব যে আমি বিশ্বাস কৰো যে ভগৱান শ্ৰীৰাম আমাৰ আৰাধ্য, অযোধ্যাত তেখেতৰ জন্ম হৈছিল, গতিকে তাত তেখেতৰ মন্দিৰ নিৰ্মাণটো হ'ব লাগে। এতিয়া কংগ্ৰেছে বিশ্বাস নকৰে, কংগ্ৰেছে কৈ দিয়ক যে আমি ৰাম মন্দিৰ সমৰ্থন রাহুল গান্ধী কিয় মন্দিরে মন্দিরে ঘুরে আসি আছে? রাহুল গান্ধী কিয় মন্দিরে মন্দিরে ঘুরে আসি? আমি তো ক্লিয়ার যে আমাক লাগে সাংবিধানিক প্রক্রিয়া পালন করিয়ে বনাম আমি চিন্তা করছি, কিন্তু আমি বিচারো যদি হাত মিলাম কিন্তু আপনার কোয়া কথা মতে অভিনন্দন জানাইছো হেদার হোসেন ডাঙরিয়া আজি হে ধর্ম।